ହେଲାନି ଆସ କୁଆ ହୁଏ ନାଇ ଯେ ମର୍ଣ୍ଣିଂ ଡ୍ୟୁଟି ନାଇ আছে তথাপি এতিয়াই কত হব পাৰিবা হলেও বেছি দেৰি নকৰিবা হয় নেকি কোৱা কোনটো গান শুনিবা তুমি কেনেকৈ জানিলা যে তোমাৰ গান শুনিব মন গৈছে তাকো মোৰ মাতত আচৰিত তুমি কোৱা না কেনেকৈ গম পালা সিমানখিনিতো বুজো ন নহ'লে কেনেকুৱা ভাল পোৱা ইমান কিয় ভাল পোৱা মোক ভাল পোৱাত কাৰণ থাকে জানো আঁতৰি যাবা নেকি কেতিয়াবা তোমাৰ পৰা আঁতৰি ক'ত যাম কোৱা শুনা শৰতৰে এটি সেমেকা ৰাতি শুনিছোঁ নিয়ৰ ৰুঞ্জুন শৰতৰে এটি সেমেকা ৰাতি শুনিছোঁ নিয়ৰ ৰুঞ্জুন ইছ এইটোৱে শুনিব মন গৈ আছিল মোৰ হয় নেকি আৰু শুনা লিখিব খুজিও থমকি কৈ দিলেতো সকলোৱে বুজে কিন্তু এই যে নোকোৱাকৈও সকলো বুজি পোৱা তাৰ যে নান এটি নাম ভাল পোৱা তুমি বা মই কোনো কাৰো হ'ব নোৱাৰিলেও নিয়ৰ ৰুঞ্জুন